শিক্ষক শিক্ষয়িত্রী অধ্যক্ষ ছাত্র ছাত্রী সেইখন কলেজ আজি সকলো মানুষে স্বীকৃতি দিবলৈ বাধ্য হৈছে ডিব্ৰুগড়ৰ ঐতিহ্যমণ্ডিত কানৈ কলেজ আৰু সেই কানৈ কলেজৰ আজিৰ এই 25 এপ্ৰিলৰ দিনটোত নতুন প্ৰজন্মৰ ভৱিষ্যতৰ কথা চিন্তা কৰি সন্মানীয় অধ্যক্ষ ডক্টৰ শশীকান্ত শইকীয়া দেৱে এই যিটো আজিৰ আলোচনা বা আজিৰ যিটো বক্তৃতানুষ্ঠানৰ আয়োজন কৰিছে ইমান কম সময়ৰ ভিতৰতে মই পোনপ্ৰথমে তেখেতক আৰু তেখেতৰ লগত থকা এই নতুন প্ৰজন্মৰ হিত চিন্তা কৰা এই যিটো দল ভূপেন হাজৰিকাই যাক ৰণুৱা বুলি কৈছিল সাংস্কৃতিক ক্ষেত্ৰত কাম কৰা মানুহক সেই ৰণুৱাৰ দলটোক মই মোৰ পিনৰ পৰা চেলিউট বা নমস্কাৰ জনাইছোঁ কাৰণ আপোনালোকৰ হাতত মই ভাবোঁ নতুন প্ৰজন্মৰ ভৱিষ্যত যদিহে নতুন প্ৰজন্মই সমাজে বিচৰাৰ দৰে অভিভাৱকে বিচৰাৰ দৰে আমি সকলোৱে বিচৰাৰ দৰে ব্যক্তিগত জীৱনৰ সফলতাৰ লগত সমাজখনলৈ কিবা এটা আগবাঢ়ি থৈ যোৱাৰ সেই মানসিকতাটো আহৰণ কৰি বুকুৰ মাজত খোদিত কৰিব পাৰে মহাবিদ্যালয়ত পঢ়ি থকাৰ সময়ত মই ভাবো তোমালোকৰো ভাল হ'ব সমাজখনৰো ভাল হ'ব আৰু সেইবাবে মই ডক্টৰ শইকীয়া ডাঙৰীয়াক ধন্যবাদ আৰু কৃতজ্ঞতা জনাইছো অসমৰ মানুহ হিচাপে আমি যিমানেই কওঁ উদ্যমিতা বিকাশ আৰু ব্যৱসায় বাণিজ্যৰ প্ৰতি অধিকাংশ মানুহৰ মনৰ হেঁপাহ যিহেতু কম সেইবাবে চৰকাৰী চাকৰিৰ কথাটোৱে মই মুখ্যতঃ ক'ব বিচাৰিছো কোনোবাই ব্যৱসায় কৰিলে উদ্যমিতা বিকাশৰ জৰিয়তে কাম কৰিলে মই অত্যন্ত সুখী হওঁ মই ভাল পাওঁ কিন্তু আজিৰ যিটো বিষয় সেই বিষয়টো হ'ল প্ৰতিযোগিতামূলক পৰীক্ষা প্ৰথম কথা কি কৰিব লাগিব কি কৰিব লাগিব একমাত্ৰ গুৰুত্বপূৰ্ণ কথা যিটো অসমীয়া মানুহে কোভিডৰ সময়ত সকলো নিয়ম মোটামুটিভাৱে নমনা অসমীয়া মানুহে এটা নিয়ম মানি ৰ'ল সেই নিয়মটোৱে ভংগ কৰিব লাগিব অসমীয়া মানুহে মুখা মানে এইটো মুখবন্ধনী মাস্ক কিছুমানে পিন্ধিলে কিছুমানে নিপিন্ধিলে সামাজিক দূৰত্ব কিছুমানে মানি ৰাখিলে কিছুমানে বজাই নাৰাখিলে কিন্তু এটা কথা অসমীয়া মানুহে মানিলে শৰ্মাদেৱে হয়তো মোৰ লগত একমত হ'ব তেওঁৰ সাহিত্য সৃষ্টিৰ লগত জড়িত আমাৰ ডক্টৰ শইকীয়াদেৱে নিজেই প্ৰতি সপ্তাহত দুটা বা তিনিটা সুলিখিত সুচিন্তিত লেখা লিখে তেওঁলোক হয়তো মোৰ লগত একমত হ'ব যে অসমীয়া মানুহে বাতৰি কাকতত ভয় কৰা হ'ল যে কৰোণাৰ বীজাণু আহিব কৰোণাৰ বীজাণু আহিব তোমালোকৰ কাৰণে বাতৰি কাকত ইজ এ মাষ্ট উইদাউট নিউজ পেপাৰ ডেট ইজ দ্য ফাৰ্ষ্ট ষ্টেপিং ষ্টোন টুৱাৰ্ডছ মেকিং এ কেৰিয়াৰ আউট অফ এ কম্পিটিটিভ এক্সামিনেশ্যন পেপাৰ মই ব্ৰডশ্বীট বুলি কোৱা নাই যে এনেকুৱা ব্ৰডশ্বীটতে হ'ব লাগিব কোনোবাই যদি ডিজিটেল ফৰ্মত পঢ়ি ভাল পায় মোবাইলটোতে পঢ়ি ভাল পায় লেপটপত পঢ়ি ভাল পায় তেনেকৈ পঢ়িলে হ'ব কিন্তু পেপাৰ পঢ়িলে ল'ৰাই অকল বোলে আমাৰ বিৰাট কোহলি আৰু ৰিয়ান পৰাগৰ কথা চাই থাকিলে নহ'ব সেইখিনিও চাব লাগিব তাৰ মাজত আমাৰ সম্পাদকীয় পৃষ্ঠাত কি কৈছে ব্যৱসায় পৃষ্ঠাটো আন্তঃৰাষ্ট্ৰীয় বাতৰিৰ কথাটোত আমি জানিব পাৰিছোনে নাই সেইখিনি কথা কৰিব লাগিব এইবোৰ আচলতে লৈংগিক বৈষম্যৰ কথা নহয় ল'ৰা ছোৱালী তথাপি দেখা যায় ল'ৰাই খেলৰ দিশত বেছি আগ্ৰহান্বিত হয় ছোৱালীয়ে হয়তো ফেশ্বন বা অন্যান্য ক্ষেত্ৰত বেছি আগ্ৰহান্বিত হয় আমি যদি সাধাৰণীকৰণ কৰোঁ সাধাৰণতে এইটো সাধাৰণীকৰণ কৰিব নালাগে মই আজি বুজোৱাৰ কাৰণে কৈছোঁ গতিকে বাতৰি কাকত এখন ইংৰাজী বাতৰি কাকত প্ৰিফাৰেবলি টাইমছ অফ ইণ্ডিয়া নহ'লে হিন্দু বা এক্সপ্ৰেছ ইণ্ডিয়ান এক্সপ্ৰেছ আৰু বোলে কিবা কাৰণত অসুবিধা হৈছে আসাম ট্ৰিবিউন পঢ়িলে হ'ব কিন্তু হেডলাইনটো পঢ়ি থৈ দিলে নহ'ব আমি ছমাহ পিছত তোমালোকে নিজে চাবা এজনে বাতৰি কাকত পঢ়া খুটি নাটি মাৰিলে ডেৰ ঘণ্টা বা দুঘণ্টা সময় লৈ আৰু ইম্পৰ্টেণ্ট কথাবোৰ ডায়েৰীত টুকি যাব লাগে ডায়েৰীত টুকি যাব লাগে তাৰ ছমাহৰ পিছত তুমি নিজৰ আত্মবিশ্বাসটো চাবা যিকোনো এটা আলোচনা হৈ আছে যিকোনো এখন তৰ্ক প্ৰতিযোগিতা হৈছে যিকোনো তোমাৰ জ্যেষ্ঠ কোনোবা ছাত্ৰ ছাত্ৰীয়ে কথা পাতিছে তুমি আত্মবিশ্বাসেৰে হৈ তোমাৰ মতামত ইয়'ৰ পাৰ্চপেক্টিভ এণ্ড এই যিটো দৃষ্টিভংগী বুলি আমি কওঁ সেইটো তুমি দাঙি ধৰিব পাৰিবা যুক্তিৰ সহায়ত সেইবাবে আটাইতকৈ দৰকাৰী কাৰণ জেনেৰেল এৱাৰনেছ বুলি ক'লে বেংক বা ষ্টাফ ছিলেকশ্যন কমিশ্যন আৰু ইণ্টাৰভিউ আটাইতকৈ প্ৰয়োজনীয় বস্তুটো হ'ল আমাৰ কাৰেণ্ট এফেয়াৰ্ছ বা আন কেতবোৰ বিষয়ৰ প্ৰাৰম্ভিক কেতবোৰ ধাৰণা তাৰ কাৰণে কি কৰিব লাগিব বাতৰি কাকতৰ পিছতে মই খৰকৈ কৈছোঁ সময়ৰ কাৰণে এন চি আৰ টিয়ে 11-12 ছ'চিয়েল ছায়েন্সৰ কাৰণে যিবোৰ কিতাপ উলিয়ায়
বুরঞ্জি, আমার রাজনীতি বিজ্ঞান, ভারতের সংবিধানের উপর, সমাজতত্ত্বর উপর রাজনীতি মনোবিজ্ঞান বা সমাজতত্ত্ব বিভাগে পাতিছে, ইকোনমিক্স, সোশিয়াল সায়েন্সর গোটেইখিনি কথা তোমালকে কিতাববর দামও বেশি নহয়, 11-12 এনসিইআরটি কিতাব তোমালকে কিনি পড়া আরম্ভ করা, ইরেসপেক্টিভ অফ ইয়র একাডেমিক ব্যাকগ্রাউন্ড অর হোয়াট ইউ আর পারসুইং নাও, কোনোবাই ফিজিক্স পড়িছা, কোনোবাই কেমিস্ট্রি, কোনোবাই ম্যাথস, কিন্তু সেই হিস্ট্রি, আমার সোশিয়লজি, আমার ইন্ডিয়ান কনস্টিটিউশন, জিওগ্রাফি, এইখানে কথা কিন্তু তোমাকে বেসিক কথাখিনি সকল পরীক্ষার বাবে এপিএসসি, ইউপিএসসি, ব্যাংকর পিও আর স্টাফ সিলেকশনের কারণে জানিব লাগবে। আর একটা কথা কও, যদি এনসিইআরটি কোনোবা দোকানত গই 5-6 বছরের আগর কিতাব পোয়া, তেতিয়া তো ইউ শুড কনসিডার ইয়োরসেলফ ফরচুনেট। 5-6 বছর কিছুমান বিতর্ক হয়েছে, কেতবর কথা আছে, তথাপি মান সম্পন্ন হয়ে আছে, কিন্তু তার আগর যদি মানে বুরঞ্জীর কিতাব বা রাজনীতি বিজ্ঞানের কিতাব পোয়া, সেই কিতাবে তোমার দৃষ্টিভঙ্গি তো আরো বেশি সুস্থির করব আর তোমার চিন্তা করব। ওকে, এন্ড সাউথ ইজ এ মডার্ন ওয়ার্ল্ড, এনিওয়ে গুড গেস, বাট ইটস নট এ কারেক্ট গেস, কিন্তু ভাল পাইছো মূল পার্থক্য। সরু এটা দুটা কথাৰে আমি কথাবোৰ আলোচনা কোৱা, বেছি সময় নাই, আৰু এজনে কোৱা কোনোবাই, লেটিন আমেরিকা আৰু সাউথ আমেরিকা মানে কি বাৰু? Wasn't you are a student from geography, would you please stand up? I'm sure I'm not making you embarrassed. Dakshin America mane ki? Southern part of the globe, the southern hemisphere, right? We southern America means we remember Brazil, Argentina, Chile, Bolivia, all those countries, right? This is South America. So it's a key concept. শুনিছানে তোমালোকে? তোমালোকৰ বন্ধুৱে কি কৈছে? ঠিকেই কৈছে, দক্ষিণ আমেৰিকা বা সাউথ আমেৰিকা মানে কি? No, I am not asking why it is called South America, that it's located in southern hemisphere of the globe, of the planet, that's why we call it South America. You are very right, but my question is not that. My question was it a geographical concept? That we call that landmass, particular landmass, as South America? Yes, it is a geographical concept. It was a bhogolik dharana, that Uttar America, Dakshin America. But what is Latin America? Is it a geographical concept? There the difference lies. What exactly is that? communication, what is the word communication? Now the communication word is